আমি এইবার এমাহৰ পৰাই ভুগি আছোঁ। এমাহৰ পৰা আপোনালোকৰ এই গোটেই গাঁওখনতে পানী ভৰপূৰ হৈ আছে। পানী গাঁওকেইখনৰ নাম কি? এটা হ'ল জয়পুৰ পাৰ্ট ওৱান খোৰাঘাট, এইটো হ'ল খোৰাঘাট, আৰু এই পৰ্চনটো হ'ল জয়পুৰ পাৰ্ট ওৱান। গতিকে জয়পুৰ পাৰ্ট ওৱানৰ পানীখিনি মানে ওলাই যোৱাৰ কোনো ৰাস্তা নাই। খোৰাঘাটৰো পানী এইখিনিৰ পানী ওলাই যোৱাৰ কোনো ৰাস্তা নাই। তাৰমানে আচলতে সেই মেইন যিটো কালভাৰ্ট সেইটো বন্ধ হৈ গৈছে, সেইটো খোলাৰ ব্যৱস্থা আজিলৈকে নহ'ল। আপোনালোকে এই সম্পৰ্কে প্ৰশাসন বা মহকুমা প্ৰশাসনক জনাইছিল নেকি? আমি জনাইছোঁ। এইবাৰ মই নিজে যোৱা নাই, কিন্তু ল'ৰাবিলাক গৈছিল, মই নিজে যোৱা নাই। যোৱাবাৰ মই খুব তাঁত বাতি খাটিছোঁ, কিন্তু কোনো ফল হোৱা নাই। কোনো আপোনালোকে আশ্বাস প্ৰদান কৰা নাই নেকি? আশ্বাস একোৱেই নাই, আহিছে দেখিছে গৈছে এইখিনিয়ে। আৰু সিহঁতে কয় যিহেতু আপোনালোকৰ বানপীড়িত বানাকাৰণটো হৈ আছে, আপোনালোকৰ চৰকাৰৰ ফলত কোনো ৰিলিফ বা কোনো ব্যৱস্থা কৰিছিল নেকি? ৰিলিফৰ ব্যৱস্থাটো ইয়াত একো হোৱা নাই। অলপ বোধহয় গৰুৰ খাদ্য কিবা কিবি দিছে নেকি, এইখিনিয়ে জানো আৰু কি, কিন্তু মানুহৰ কাৰণে কোনো ৰিলিফ দিয়া নাই।